ক্ৰমাৎ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ইজৰাইল আৰু পেলেস্তানৰ যুদ্ধই। পুনৰ ইজৰাইলে ৰুদ্ৰমূৰ্তি ধাৰণ কৰিছে হামাছৰ বিৰুদ্ধে। ভয়ংকৰ আক্ৰমণ কৰিছে ইজৰাইলে হিজবুল্লাহৰ ঘাটিত, ভয়ংকৰ আক্ৰমণ কৰিছে ইজৰাইলে, এয়াৰ ষ্ট্ৰাইক কৰিছে, ৰকেট নিক্ষেপ কৰিছে। আৰু তাৰ ফলত আজিৰ দিনটোত পুনৰ খবৰ আহি পৰিছে, পুনৰ 17 গৰাকী লোকৰ মৃত্যু হৈছে ভয়ংকৰ আক্ৰমণৰ ফলত। কালিৰ দিনটোতো আমেৰিকাৰ শিবিৰত ভয়ংকৰ আক্ৰমণ চলাইছিল ইজৰাইলে, আৰু কালিৰ দিনটোত 170 গৰাকীৰো অধিক লোকে প্ৰাণ দিবলগীয়া হৈছে। পুনৰবাৰ 17 গৰাকী লোকৰ মৃত্যু হৈছে ভয়ংকৰ আক্ৰমণৰ ফলত। এই মুহূৰ্তত শেহতীয়া খবৰ জনাবলৈ চেষ্টা কৰিছো, এটাৰ পাছত এটাকৈ আপডেট দিবলৈ চেষ্টা কৰিছো। দিনক দিনে অধিক ভয়াৱহ হৈ পৰিছে ইজৰাইল হামাছৰ যুদ্ধ। হামাছৰ বিৰুদ্ধে পুনৰ ভয়ংকৰ আক্ৰমণ কৰিছে ইজৰাইলে। গাজাৰ 2টা আৱাসগৃহক লক্ষ্য কৰি ইজৰাইলে কৰিছে ভয়ংকৰ আক্ৰমণ। 17 গৰাকী লোকৰ মৃত্যু হৈছে, গুৰুতৰভাৱে আহত হৈছে 100+ লোক। আহতসকলক আল আকছা হস্পিতালত ভৰ্তি কৰোৱা হৈছে বুলি তথ্য প্ৰকাশ পাইছে। আক্ৰমণৰ পাছতেই গাজাত সংকটজনক পৰিস্থিতিৰ সৃষ্টি হৈছে। হামাছৰ লগত সংযোগ ৰখাৰ সন্দেহত পেলেস্তাইনলৈ বহিৰাষ্ট্ৰৰ সাহায্য প্ৰদান কৰা হৈছে। সাহায্যৰ বাবে পেলেস্তাইনৰ প্ৰধানমন্ত্ৰীৰ কাটৰ আহ্বান। ইয়াৰ পূৰ্বে সোমবাৰে ইজৰাইলৰ তেল এবিবত হামাছে ভয়ংকৰ আক্ৰমণ চলাইছিল। হামাছৰ আলকাছাম ব্ৰিগেডৰ শহ ৰকেটেৰে আক্ৰমণ চলাইছিল তেল এবিবত। মুহূৰ্ততে হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছিল তেল এবিবত। পুনৰবাৰ প্ৰত্যুত্তৰত গাজাত ইজৰাইলে চলাইছে ভয়ংকৰ আক্ৰমণ। কালিৰ দিনটোত হামাছে ভয়ংকৰ আক্ৰমণ চলাইছিল তেল এবিবত। ভয়ংকৰ আক্ৰমণ চলাইছিল কালিৰ দিনটোত, আৰু তাৰ পাছত ইয়াৰ প্ৰতিশোধস্বৰূপে আজিৰ দিনটোত পুনৰ ভয়ংকৰ আক্ৰমণ চলাইছে ইজৰাইলৰ তৰফৰ পৰা। হামাছৰ ঘাটিত আক্ৰমণ কৰিছে, হিজবুল্লাহৰ ঘাটিত আক্ৰমণ কৰিছে, আৰু তাৰ পাছতে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। আজি 4টা মাহ অতিক্ৰম কৰিবলৈ গৈছে যুদ্ধ, ইজৰাইল আৰু পেলেস্তাইনৰ যুদ্ধ। দুয়োখন দেশৰ মাজত আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত আছে, কিন্তু বৰ্তমানো যুদ্ধ সামগত নাই, বৰ্তমানো যুদ্ধ চলি আছে। এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ইজৰাইলৰ তৰফৰ পৰা। কালিৰ দিনটোত জৰ্ডানৰ আমেৰিকাৰ শিবিৰত ভয়ংকৰ আক্ৰমণ কৰা হৈছিল, আৰু তাৰ ফলতে 3 গৰাকী সেনাৰ মৃত্যু হৈছিল। আমি যদি সম্ভৱ হয় সেই দৃশ্যাংশ আপোনালোকক দেখুৱাম। 3 গৰাকী সেনা কালিৰ দিনটোত নিহত হৈছিল, আৰু পুনৰবাৰ আজি আক্ৰমণ চলোৱা হৈছে। 17 গৰাকী লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। পেলেস্তাইনী বহু কেইগৰাকী নিহত হৈছে, আৰু আমেৰিকাৰ শিবিৰত থকা এই 3 গৰাকী সেনা জোৱান কালিৰ দিনটোত নিহত হৈছিল। বহু কেইগৰাকী আঘাতপ্ৰাপ্ত হৈছিল, বৰ্তমান চিকিৎসাধীন হৈ আছে। আৰু নিহত হোৱা এই তিনিজন জোৱান যেতিয়া নিহত হৈছিল, তাৰ পাছতে কিন্তু আমেৰিকাৰ তৰফৰ পৰা সকীয়নী প্ৰদান কৰা হৈছিল। আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে সকীয়াই দিছিল যে আমি কিন্তু প্ৰতিশোধ ল'ম, আমাক কিন্তু সৰু বুলি নাভাবিব বুলি কালিৰ দিনটোত সকীয়নী প্ৰদান কৰা হৈছিল বুলি জানিব পৰা গৈছে। আজিৰ দিনটোত পুনৰবাৰ ইজৰাইলে ভয়ংকৰ আক্ৰমণ কৰিছে হিজবুল্লাহৰ ঘাটিত। ইজৰাইলৰ কালিৰ দিনটোত তেল এবিব চহৰলৈ লক্ষ্য কৰি হামাছে নিক্ষেপ কৰিছে শ ৰকেট। কালিৰ দিনটোত শ ৰকেট নিক্ষেপ কৰিছিল হামাছে, আৰু হামাছৰ ৰকেটে আঘাত কৰিছিল তেল এবিবত থকা সকলো। লগতে চেণ্ট্ৰেল ইজৰাইলত হাহাকাৰ লাগিছিল কালিৰ দিনটোত, জৰুৰী অৱস্থা ঘোষণা কৰা হৈছিল। আৰু তাৰ প্ৰত্যুত্তৰত আজিৰ দিনটোত ইজৰাইলে পুনৰ ভয়ংকৰ আক্ৰমণ অব্যাহত ৰাখিছে। আমি এই খবৰ আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ, এটাৰ পাছত এটাকৈ শেহতীয়া আপডেট আহি পৰিছে। যুদ্ধই এতিয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছে, ইটোৰ পিছত সিটো খবৰ আহি পৰিছে। আৰু যুদ্ধৰ ফলত এই পৰ্যন্ত 26,000ৰো অধিক লোকৰ মৃত্যু হৈছে, আঘাতপ্ৰাপ্ত হৈছে কেইবাগৰাকীও লোক। আমি আপোনালোকক শেহতীয়া আপডেট দিবলৈ চেষ্টা কৰিছোঁ। পুনৰ ইজৰাইলে তাণ্ডৱ চলোৱা আৰম্ভ কৰিছে, পুনৰ ইজৰাইলে হিজবুল্লাহৰ ঘাটিত আক্ৰমণ কৰিছে, হামাছৰ ঘাটিত আক্ৰমণ কৰিছে, আৰু এই ভয়ংকৰ আক্ৰমণৰ ফলত 17 গৰাকী লোকৰ মৃত্যু হৈছে, গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে শ লোক। আৰু এই মুহূৰ্তত আমি সবিশেষ তথ্য লৈ অহাৰ চেষ্টা কৰিছোঁ। কালিৰ দিনটোত যিহেতু ইজৰাইলত তেল এবিবত ভয়ংকৰ আক্ৰমণ কৰা হৈছিল, আৰু চেণ্ট্ৰেল ইজৰাইলত তেল এবিবত হামাছৰ তৰফৰ পৰা ভয়ংকৰ আক্ৰমণ কৰা হৈছিল। কালিৰ দিনটোত যথেষ্ট ক্ষয় ক্ষতি হৈছিল বুলি জানিব পৰা গৈছে, আৰু 1টা 2টা নহয় শ ৰকেট নিক্ষেপ কৰা হৈছিল, এয়াৰ ষ্ট্ৰাইক কৰা হৈছিল কালিৰ দিনটোত। আৰু তাৰ প্ৰত্যুত্তৰত আজিৰ দিনটোত ইজৰাইলে পুনৰ তাণ্ডৱ চলোৱা আৰম্ভ কৰিছে। এই মুহূৰ্তত আমি ৱাৰ ব্ৰেকিং আপোনালোকক জনাই আছোঁ, ইজৰাইলৰ তেল এবিবত হামাছৰ ভয়ংকৰ আক্ৰমণ কালিৰ দিনটোত, আৰু সেই আক্ৰমণৰ প্ৰত্যুত্তৰ দিছে আজি ইজৰাইলে। কালিৰ যদি শেহতীয়া খবৰ জনাবলৈ যাওঁ, হামাছৰ আলকাছাম ব্ৰিগেডে ৰকেটেৰে আক্ৰমণ কৰিছিল তেল এবিবত। কালিৰ দিনটোত হামাছৰ আলকাছাম ব্ৰিগেডে ৰকেটেৰে আক্ৰমণ কৰিছিল, আৰু শ ৰকেট নিক্ষেপ কৰা হৈছে, এখন দুখন নহয় শ ৰকেট নিক্ষেপ কৰা হৈছিল তেল এবিবৰ ওপৰত। কালিৰ দিনটোত এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল তেল এবিবত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হোৱাৰ পাছতেই তেতিয়াই তেওঁলোকে প্ৰতিশোধ ল'ম বুলি সকীয়াই দিছিল, আৰু হামাছৰ ৰকেটে আঘাত কৰিছিল তেল এবিবৰ কেইবাটাও প্ৰান্তত। হামাছৰ
ৰকেটে আক্ৰমণ কৰিছিল আৰু যেতিয়া ইজৰাইলৰ তেল এবিবত হামাসে ভয়ংকৰ আক্ৰমণ কৰিছিল কালি দিনটো এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছিল বিস্তৰ ক্ষতি সাধন হৈছিল বুলি জানিব পৰা গৈছে আৰু তাৰ প্ৰত্যুত্তৰত ইজৰাইলে এবাৰ তাণ্ডৱ চলোৱা আৰম্ভ কৰিছে ইজৰাইলে এবাৰ হামাসৰ ঘাটিত আক্ৰমণ কৰিছে লগতে হিজবুল্লাহৰ ঘাটিত আক্ৰমণ কৰিছে দিনক দিনে অধিক ভয়াবহ হৈ পৰিছে ইজৰাইল হামাসৰ যুদ্ধ আৰু মধ্যপ্ৰাচ্যৰ যি যুদ্ধ এই যুদ্ধৰ ফলত কিমান নিৰীলোকে কিমান নিৰ্দোষী লোকে প্ৰাণ দিবলগীয়া হৈছে কোনো হিচাপ নোহোৱা হৈছে 26,000ৰো অধিক লোকে প্ৰাণ দিবলগীয়া হৈছে আৰু যিমান লোক নিহত হৈছে নিহতসকলৰ অধিকাংশ শিশু বুলি জানিব পৰা গৈছে হাজাৰ হাজাৰ শিশুৰ প্ৰাণ গৈছে এই যুদ্ধৰ ফলত এটা মছজিদক কেন্দ্ৰ কৰি যুদ্ধৰ সূত্ৰপাত হৈছিল আৰু এই যুদ্ধই আজি এই ৰূপ ধাৰণ কৰিছে সকলোৰে মনত এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে এই যুদ্ধ কেতিয়া বন্ধ হ'ব বা এই যুদ্ধৰ বাবে কিমান লোকে প্ৰাণ দিবলগীয়া হ'ব গাজাত এক অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে পুনৰবাৰ গাজাত আক্ৰমণ চলোৱা হৈছে গাজাৰ হাস্পতালে হাস্পতালে আক্ৰমণ কৰিছে গাজাত এতিয়া হাজাৰ হাজাৰ লোক গৃহহীন হৈ পৰিছে তেওঁলোকে এতিয়া ঘৰ বিচাৰি তেওঁলোকে আত্মীয়ক বিচাৰি হাহাকাৰ কৰিছে চকুৰ সন্মুখতেই আত্মীয়ৰ প্ৰাণ গৈছে আৰু তেওঁলোকে সেইবোৰ চাই এতিয়া হুক হুকাই কান্দিছে সামাজিক মাধ্যমত যথেষ্ট ভাইৰেল হৈ পৰিছিল সেই ভিডিঅ'বিলাক আৰু আমি মিডিয়া এথিক্সৰ খাতিৰত কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাব নোৱাৰোঁ গাজাত এক অৱৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে গাজাত এতিয়া মৃতদেহৰ শাৰী দেখিবলৈ পোৱা গৈছে ৰাজপথত পৰি আছে মৃতদেহ চিকিৎসালয়ত পৰি আছে মৃতদেহ মুঠৰ ওপৰত ভয়ংকৰ পৰিস্থিতি গাজাত এতিয়া কবৰস্থান নাই কবৰ দিবলৈ কবৰস্থান নোহোৱা হৈছে গাজাত এক অৱৰ্ণনীয় পৰিস্থিতি ধ্বংসস্তূপত সম্পূৰ্ণৰূপে পৰিণত হৈছে গাজাৰ ধ্বংসলীলা ইতিমধ্যে ইজৰাইলে চলাইছে গাজাত সম্পূৰ্ণৰূপে মানচিত্ৰৰ পৰা হয়তো গাজা নোহোৱা হৈ যাব পাৰে কিয়নো গাজাত এতিয়া শ লোকৰ হাজাৰ হাজাৰ লোকৰ এতিয়া মৃত্যু হৈছে হাজাৰ হাজাৰ লোকে এতিয়া গৃহহীন হৈ পৰিছে তেওঁলোকে এতিয়া বিপাঙত পৰিছে আৰু সেই ঠাইৰ পৰা যি ঠাইত জৰুৰী অৱস্থা ঘোষণা কৰা হৈছে সেই ঠাইৰ পৰা তেওঁলোকে পলায়ন কৰিছে বুলি জানিব পৰা গৈছে মুঠৰ ওপৰত গাজাত এতিয়া লোকসকলৰ অৱস্থা নোহোৱা হৈছে আপুনি এবাৰ কল্পনা কৰক কি পৰিস্থিতিৰ সৃষ্টি হৈছে গাজাত প্ৰতিটো মিনিটত প্ৰতিটো ঘণ্টাত আক্ৰমণ চলাই আছে ইজৰাইলে কালিৰ দিনটোত হামাছে ইজৰাইলৰ তেল এবিবৰ ওপৰত আক্ৰমণ কৰিছিল আৰু সেই প্ৰত্যুত্তৰত ইজৰাইলে আজিৰ দিনটোত হিজবুল্লাহৰ ঘাটিত আক্ৰমণ কৰিছে হামাছৰ ঘাটিত আক্ৰমণ কৰিছে মুঠৰ ওপৰত এক অবৰ্ণনীয় পৰিস্থিতি এই যুদ্ধৰ ফলতে আজি 26,000ৰো অধিক লোকে প্ৰাণ দিবলগীয়া হৈছে 30,000ৰো অধিক লোকে অধিক লোক আঘাতপ্ৰাপ্ত হৈছে চিকিৎসাৰ অভাৱত এতিয়া বহু লোকৰ প্ৰাণ গৈছে গাজাত আলচিফা হাস্পতালত এতিয়া চিকিৎসাৰ অভাৱত বহু লোকৰ প্ৰাণ গৈছে বহুকেইখন হাস্পতালত চিকিৎসাৰ সুবিধা নাই চিকিৎসাৰ বাবে এতিয়া চটফটাই আছে চিকিৎসাৰ বাবে এতিয়া অস্ত্ৰোপচাৰ বহু লোকৰ কৰিব পৰা নাই কিয়নো বিদ্যুৎ সেৱা নাই পানী নাই খাবলৈ খাদ্য নাই মুঠৰ ওপৰত এতিয়া এক হাহাকাৰময় পৰিস্থিতি বিৰাজ কৰিছে গাজাত আৰু তাৰ পাছত পুনৰ আক্ৰমণ চলোৱা হৈছে ইজৰাইলে হিজবুল্লাহৰ ঘাটিত আক্ৰমণ কৰিছে হামাছৰ ঘাটিত আক্ৰমণ কৰিছে লগতে গাজাতো আক্ৰমণৰ পাছতে এতিয়া গাজাত এক অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু লগতে এইবাৰ পেলেষ্টাইনৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে সাহায্যৰ বাবে আহ্বান জনোৱা বুলি জানিব পৰা গৈছে সোমবাৰে ইজৰাইলৰ তেল এবিবত যিটো আক্ৰমণ চলাইছিল ভয়ংকৰ আক্ৰমণ আৰু দিনক দিনে যিটো অধিক ভয়াৱহ হৈ পৰিছে যুদ্ধ এতিয়া দুইখন দেশৰ মাজত আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত আছে দুইখন দেশৰ মাজৰ যি যুদ্ধ সেই যুদ্ধৰ ফলত সাধাৰণ নাগৰিকৰ কি অৱস্থা হৈছে সেই হয়তো দৃশ্যাংশসমূহ আপুনি দেখিবলৈ পাইছে গাজাৰ দুটা আৱাসগৃহত লক্ষ্য কৰি ইজৰাইলে পুনৰ আক্ৰমণ কৰিছে 17জনৰ মৃত্যু হৈছে গুৰুতৰভাৱে আহত হৈছে শতাধিক লোক আৰু আহতসকলক আল আকছা হাস্পতালত ভৰ্তি কৰোৱা হৈছে বুলি জানিব পৰা গৈছে আৰু আক্ৰমণৰ পাছতে গাজাত এক সংকটজনক পৰিস্থিতিৰ সৃষ্টি হৈছে হামাছৰ লগত সংযোগ থকাৰ সন্দেহত পেলেষ্টাইনলৈ বহিৰাষ্ট্ৰ সাহায্য কৰ্তনৰ বাবে সাহায্যৰ বাবে আচলতে পেলেষ্টাইনৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কাটৰ আহ্বান জনাইছে আৰু ইয়াৰ পূৰ্বে সোমবাৰৰ দিনটোত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছিল ইজৰাইলৰ তেল এবিবত হামাছে আক্ৰমণ চলাইছিল আৰু সেই প্ৰত্যুত্তৰত ইজৰাইলে তাণ্ডৱ ৰচিছে হামাছৰ আল কাছাম ব্ৰিগেডৰ সহ ৰকেটেৰে আক্ৰমণ কৰিছিল তেল এবিবত হামাছে আৰু কালিৰ দিনটোত যিটোৱে আক্ৰমণ কৰিছিল আৰু আজিৰ দিনটোত ইজৰাইলে পুনৰ তেওঁলোকে প্ৰত্যুত্তৰ দিয়া আৰম্ভ কৰিছে তেওঁলোকে আক্ৰমণ অব্যাহত ৰাখিছে